জয় হিন্দ জয় অসম দোস্ত আপোনালোকৰ কাৰণে খুবেই ভাল খবৰ যে অসম পুলিচৰ যি ভেকেঞ্চি আহিছিল 5235টা ইয়া আপুনি এপ্লিকেশ্যন লিংকখন খুলি গৈছে এতিয়া আপুনি এপ্লাই কৰিব পাৰিব এপ্লাই আপুনি কেনেকৈ কৰিব গোটেইখিনি ডিটেইলছ এইটো ভিডিঅ' যদি আপুনি চায় তেতিয়া আপুনি গোটেইখিনি ভিডিঅ' বুজি পাব পূৰা কাৰণে আপুনি assamcareer.com ভিজিট কৰিব পাৰে এই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক আছে তাৰ পৰা আপুনি ডাইৰেক্ট এপ্লাইড ৰেজিষ্ট্ৰেশ্যন নহ'লে লগইনত আপুনি যাব পাৰে ঠিক আছে আপুনি যদি আসাম কেৰিয়াৰ ভিজিট কৰিছে তেন্তে আপুনি স্ক্ৰল ডাউন কৰি যাব স্ক্ৰল ডাউন কৰিলে আপুনি ইয়াত দেখি পাব যে আসাম পুলিচ কৰিলে আপুনি ইয়াত দেখাব যে আসাম পুলিচৰ টোটেল ভেকেঞ্চি 5325টা তো আপুনি দেখিব ল'ব এই দেখিবলৈ ইয়াত আপুনি ক্লিক কৰি দিব ক্লিক কৰি দিয়াত আপুনি স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰিলে আপুনি ইয়াত তলত স্ক্ৰল ডাউন যদি কৰে ইয়াত ভেকেঞ্চিখিনি গোটেইখিনি দেখিবলৈ পাব লগতে আপুনি ইয়াত পাব কিন্তু গোটেইখিনি পোষ্টৰ ডিটেইলছ আপুনি পাব ডিটেইলছ পোৱাৰ পিছত ইয়াত আপুনি দেখিবলৈ পাব যে অনলাইন এপ্লিকেশ্যন ফৰ্ম ক্লিক হিয়াৰ তো ইয়াত আপোনাক কি কৰিব লাগিব যে ইয়াত আপোনাৰ কৰিবলৈ ক্লিক হিয়াৰ মই ক্লিক কৰিব লাগিব যদি আপুনি ইয়াত ক্লিক কৰে তেতিয়া আপোনাৰ পেজখন খোল খাব ঠিক আছে ইয়া চাওক এইটো আমাৰ এখন হ'ব লগইন পেজ আৰু এখন হ'ব ৰেজিষ্ট্ৰেশ্যন পেজ যিকেইটা কেণ্ডিডেটে ভিডিঅ'টো চাই আছে আৰু যিকেইটা কেণ্ডিডেটে ফ্ৰেছ যে এতিয়া আজি এইবাৰে অসম পুলিচত ফাৰ্ষ্ট এপ্লাই কৰিব ইহঁতৰ কাৰণে হ'ব লগইন ইহঁতৰ কাৰণে হ'ব ৰেজিষ্টাৰ তো ইহঁতক ৰেজিষ্টাৰ কৰিব লাগিব আৰু যিহঁতে ভাই ভণ্টি আগতে এপ্লাই কৰিছে যে অসম পুলিচৰ যিকোনো এডভাৰটাইজমেণ্ট যিকোনো চাৰ্কুলত আপুনি এপ্লাই কৰিছিল আৰু আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আছে অথবা আপোনাৰ মোবাইল নম্বৰ আৰু ডেট অফ বাৰ্থটো মনত আছে তেন্তে আপুনি ডাইৰেক্ট লগইন কৰিব পাৰে ঠিক আছে আপুনি যদি ভিডিঅ'টোৰ লগত জড়িত থাকে তেন্তে আপোনাক মই ৰেজিষ্ট্ৰেশ্যনৰ পৰা ষ্টাৰ্ট কৰি এপ্লাই কেনেকৈ কৰিব গোটেইখিনি বস্তু আপোনাক জনাই দিম ঠিক আছে তেন্তে আমি কি কৰিম ফাৰ্ষ্ট ৰেজিষ্টাৰ কৰিম ৰেজিষ্টাৰ কৰিলে আপুনি দেখিবলৈ পাব যে এনেকুৱা ধৰণৰ আপোনাৰ পেজখন খোল খাব ঠিক আছে এনেকুৱা ধৰণৰ পেজখন আপোনাৰ খোল খাব য'ত আপুনি দেখিবলৈ পাব ইয়াত আপুনি দেখিবলৈ পাব যে ফাৰ্ষ্ট আপোনাৰ নাম ফিল আপ কৰিব গৈছে যিকেইটা ষ্টাৰ চিন দিয়া আছে এইকেইটা আপোনাৰ কাৰণে মষ্ট ইম্পৰ্টেণ্ট হয় এইকেইটা আপোনাক ফিল কৰিবলৈ ফাৰ্ষ্ট নেম আপোনাৰ যি নেম হয় ইয়াত নেমটো আপুনি যাব যে আপোনাৰ যদি নামটো বাই চান্স মিজানুৰ ৰহমান হয় তেন্তে মিজানুৰটো ফাৰ্ষ্ট নেম হ'ব আৰু লাষ্ট নেমটো আপোনাৰ হ'ব ৰহমান মিডিল নেম আপোনাৰ ইয়াত নাই যদি এনেকুৱা ধৰণৰ কিছুমানৰ নাম আছে যে মিজানুৰ ৰহমান আলী তো ৰহমান ইয়াত মিডিল নেম হ'ব আলীটো লাষ্ট নেম হ'ব তো এইটো আপোনাৰ নাম দিব লাগিব ঠিক আছে তাৰপিছত আপুনি স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰিলে আপোনাৰ ফাদাৰ নেমটো আহি যাব ইয়াত ঠিক আছে আপুনি ফাদাৰ নেম ইয়াত ফিল আপ কৰিব ইয়াত মাদাৰ নেম আৰু চবতকৈ ইম্পৰ্টেণ্ট কথাটো হ'ল আপোনাৰ মোবাইল নম্বৰ আপুনি ইয়াত মোবাইল নম্বৰটো দিব লাগিব মোবাইল নম্বৰটো এনেকুৱা মোবাইল নম্বৰ দিব যিটো মোবাইল নম্বৰ আপোনাৰ ওচৰত আছে আৰু যেতিয়ালৈকে আপোনাৰ জব নহয় তেতিয়ালৈকে আপোনাৰ মোবাইল নম্বৰটো থাকিবই সেইটো নম্বৰ আপুনি ইয়াত দিব তাৰপিছত এমপ্লয়মেণ্ট এক্সচেঞ্জ নম্বৰ আপোনাক দিব কৈছে আপোনাৰ যদি নাই কোনো কথা নাই আপোনাৰ যদি নাই নিদিলেও হ'ব কিন্তু অপশ্যনেল আছে আপুনি দিব পাৰে যদি আছে আপুনি দি দিব তাৰপিছত আহিল যে আপোনাৰ হাইয়েষ্ট কোৱালিফিকেশ্যন ঠিক আছে আপোনাৰ হাইয়েষ্ট কোৱালিফিকেশ্যনটো আপুনি দিব যিটো কিছুমানে আছে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে কিছুমানে আছে গ্ৰেজুৱেশ্যন কৰিছে কিছুমানে আপাৰ ডিগ্ৰী কৰিছে ইহঁতে লাষ্ট হাইয়েষ্টটো দি দিব তাৰপিছত আপোনাৰ আহিব পাৰ্মানেণ্ট ডিষ্ট্ৰিক্টটো আপুনি যাবনে কোনটো ডিষ্ট্ৰিক্টৰ পৰা আপুনি বিলং কৰে এইটো ডিষ্ট্ৰিক্টৰটো আপুনি দি দিব ঠিক আছে তাৰপিছত জেণ্ডাৰ আপোনাৰ মেল য়া ফিমেল দি দিব আপুনি জানে যদি মোৰ ভাই দেখি আছে তেন্তে মেল আৰু ভণ্টিসকলে যদি দেখিছে তেন্তে ফিমেল আৰু কেটাগৰী আপুনি যিটো কেটাগৰীৰ পৰা বিলং কৰে জেনেৰেল এছ টি অ' বি চি যিটো হয় ডেট অফ বাৰ্থটো আপুনি শুদ্ধ কৰি দিব আৰু এটা কথা মনত ৰাখিব বন্ধুসকল যে আপুনি ভুল নকৰিব ভুল কৰাৰ পিছত আপোনাৰ ইয়াৰ সংশোধন আৰু নহয় এনেকুৱা হ'ব পাৰে আমাৰ ৰেজিষ্ট্ৰেশ্যনটো কেঞ্চেল হ'ব আৰু এটাতকৈ অধিক যদি ৰেজিষ্ট্ৰেশ্যন কৰে তাতো প্ৰব্লেম কেঞ্চেল হ'ব পাৰে ঠিক আছে তাৰপিছত আপোনাৰ যে আধাৰ নম্বৰটো আছে ইয়াত আধাৰ নম্বৰটো বহাই দিব বহাই দিয়াৰ পিছত ইয়াক কৈছে ইয়াত ট্ৰিক মাৰ্ক কৰিব আপুনি ইয়াত ট্ৰিক মাৰ্ক কৰিব ইয়াত কৈছে যে প্লিজ চেক এণ্ড কনফাৰ্ম ইয়ৰ ডিটেইলছ বিফৰ ৰেজিষ্ট্ৰেশ্যন ডাটা ওৱান ছাবমিট কেন নট বি চেঞ্জ আপুনি কৈছে যে ক্লিক কৰাৰ আগত আপুনি কনফাৰ্ম কৰি ল'ব চেক কৰি ল'ব এবাৰ ছাবমিট কৰাৰ পিছত আৰু আপোনাৰ চেঞ্জ নহ'ব আপুনি শুধৰণি কৰিব নোৱাৰে ঠিক আছে এইখিনি বস্তু কেয়াৰফুলি আপুনি কৰিব ঠিক আছে এইখিনি বস্তু মই কৰি লওঁ মোৰ হিচাপত জলদি ঠিক আছে বন্ধুসকল আমাৰ ৰেজিষ্ট্ৰেশ্যন হৈ গ'ল ৰেজিষ্ট্ৰেশ্যন হোৱাৰ পিছত আপুনি ইয়াত চাব পাৰে যে ইয়াত আপোনাক ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো বহুৱাব পাৰে অৰ দি আছে আপোনাৰ ফোন নম্বৰ আৰু আপুনি ডেট অফ বাৰ্থ বহুৱাই লগইন কৰিব পাৰে ঠিক আছে তো আমি লগইন কৰিম ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দি ঠিক আছে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আমি কপি কৰি ৰাখিছিলোঁ আমি বহুৱাই দিলোঁ ঠিক আছে এইটো আমাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ এতিয়া আমি লগইন কৰিম ঠিক আছে ইয়াত লগইনত কৈছে যে আপোনাৰ মোবাইল নম্বৰটো বাধ্যতামূলক দিবই লাগিব ঠিক আছে আমি মোবাইল নম্বৰটো দিলোঁ ঠিক আছে বন্ধুসকল আমি দিলোঁ আমাৰ যিখিনি বস্তু আছে দি দিলোঁ যে ৰেজিষ্ট্ৰেশ্যন নম্বৰ আৰু ডেট অফ বাৰ্থটো আপোনাক বহুৱাব লাগিব ডেট অফ বাৰ্থ বহুৱালোঁ লগইন কৰিলোঁ ঠিক আছে
লগ ইন কৰাৰ পিছত আপুনি ইয়াত চাব পাৰে যে আমাৰ নামটো আহিছে টুনটুন আহমেদ, মই হাইয়েষ্ট কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন, ডেট অফ বাৰ্থ আহিছে, মোবাইল নম্বৰ, গোটেইখিনি ডিটেইলছ আপোনাৰ ইয়াত আহি যাব। ঠিক আছে, আপুনি যে স্ক্ৰল ডাউন কৰিলে আপুনি ইয়াত দেখা পাব কি পষ্টৰ কাৰণে ইলিজিবল হয়, যিকেইটা পষ্টৰ ইলিজিবল হয় তাত আপুনি দেখিবলৈ পাব ইয়াত আপোনাৰ এপ্লাই বুলি আহি যাব। ঠিক আছে, মই কিন্তু কি এপ্লাইত কি মানে কাৰণ মই কিহত আছোঁ যে মই আছোঁ ৰিকুৱাৰমেণ্ট 144 পোষ্ট অফ চাব ইনস্পেক্টৰত এপ্লাই কৰিব পাৰিম, মই চাব ইনস্পেক্টৰ এবিত এপ্লাই কৰিব পাৰিম, আৰু চাব ইনস্পেক্টৰ অফ পুলিচ কমিউনিকেশ্যনত এপ্লাই কৰিব পাৰিম, আৰু 164টা পোষ্ট কনষ্টেবল ফৰ আছাম পুলিচ কামাণ্ডো বেটেলিয়নত এপ্লাই কৰিব পাৰিম। মানে কৈছে যে আপুনি যদি গ্ৰেজুৱেশ্যন কৰিছে তেন্তে যিমানবোৰ পোষ্ট আছে গোটেইখিনিত আপুনি এপ্লাই কৰিব পাৰে। ঠিক আছে, তেন্তে মোৰ চবতকৈ প্ৰয়োজনীয় কথাটো হ'ল যে মেক্সিমাম ল'ৰা ছোৱালীয়ে কি কৰিব, আছাম পুলিচ AP এণ্ড UPত এপ্লাই কৰিব। ঠিক আছে, মই এইটোতে আপোনাক এপ্লাই কৰি দেখুৱাই দিম। মোৰ কথাটো মই এপ্লাই নকৰিম, মই এপ্লাই কৰি আপোনাক দেখুৱাই দিম যে কেনেকৈ এপ্লাই কৰিব লাগে। ঠিক আছে, মই এইখিনি বস্তু আপোনাক মই জনাই দিম। ঠিক আছে, তো এতিয়া আমি চাম যে আমাৰ আছাম পুলিচ AB UP ক'ত আছে। ঠিক আছে, ইয়াত চাব পাৰে যে ইয়াত আমাৰ দিয়া আছে যে ৰিকুৱাৰমেণ্ট ফৰ 1645টা কনষ্টেবল UB আৰু 2300 পোষ্ট অফ আছে কনষ্টেবল ABৰ কাৰণে আছাম পুলিচত। ঠিক আছে, এইটোত আমি এপ্লাই কৰিম। তো এপ্লাই লিংকত আমি ক্লিক কৰি দিব। এপ্লাই লিংকত ক্লিক কৰি দিয়াৰ পৰত আপুনি ইয়াত চাব পাৰে আপোনাক কৈছে যে আপুনি যদি NCC কৰিছে, NCC কাৰণে yes কৰি দিব, আৰু আপুনি যদি yes কৰি দিব, আপুনি যদি স্পৰ্ট চাৰ্টিফিকেট আছে স্পৰ্ট চাৰ্টিফিকেট দিব, কিন্তু আপোনাক কৈছে যে আপোনাক আপলোড কৰিব লাগিব যিমানখিনি বস্তু আছে। মই আপোনাক ভিডিঅ'টো বনাই দিছিলোঁ, যদি ভিডিঅ'টো চোৱা নাই ভিডিঅ' ডিছক্ৰিপশ্যনত দিয়া আছে কেনেকৈ আপুনি PDF বনাব, কেনেকৈ KB কমাব, গোটেইখিনি বস্তু দিয়া আছে। ঠিক আছে, এইখিনি বস্তু আপুনি চাই ল'ব। আৰু নিশ্চয় যদি স্ক্ৰল ডাউন কৰে আপোনাক ইয়াত কৈছে যে ডু ইউ হেভ এ NDFVX কেডেট চাৰ্টিফিকেট আপোনাৰ যদি আছে, এইবিলাক বস্তু যদি আপোনাৰ আছে এইবিলাক বস্তু আপুনি দি দিব। ঠিক আছে, দিয়াৰ পিছত আপুনি কি কৰিব, ছেভ এণ্ড প্ৰচেছ কৰিব। ঠিক আছে, মোৰ নাই, মই ন কৰি দিম। ঠিক আছে, মোৰ একো নাই, মই ন কৰি দিম, কাৰণ মই আপোনাক দেখুৱাই দি আছোঁ যে এপ্লাই কেনেকৈ কৰিব লাগে। ঠিক আছে, তাৰপিছত আপুনি কি কৰিব, ছেভ এণ্ড প্ৰচেছ কৰিব। ঠিক আছে, ছেভ এণ্ড প্ৰচেছ কৰাৰ পিছত আপোনাৰ ইয়াত আহি যাব। ইয়াত আপোনাক দিছে যে আৰ ইউ ইলিজিবল ফৰ ফলোয়িং পোষ্ট, তলত দিয়া পদসমূহৰ বাবে আপুনি যোগ্য। এতিয়া কথা হ'ল যে আপুনি কনষ্টেবল UB যোগ্য হয়, কনষ্টেবল UB APRত যোগ্য হয়, কনষ্টেবল AP। তো মই গোটেইখিনিতে এপ্লাই কৰিম। ঠিক আছে বন্ধুসকল, আপুনি যদি গোটেইখিনিতো ইলিজিবল হয় তো গোটেইখিনি ক্লিক কৰি দিব। ঠিক আছে, আপুনি গোটেইখিনিতে ক্লিক কৰি দিব। মই 3টাতে ক্লিক কৰি দিলোঁ। ঠিক আছে, মানে মই 3টাতে এপ্লাই কৰিম। ইয়াত কৈছে প্ৰিফাৰেঞ্চ অৰ্ডাৰ, যে আপোনাক ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ মই কি দিলোঁ, যে আপুনি এইটো বস্তু ভুল নকৰিব। ঠিক আছে, আপোনাৰ ইয়াত 3টাৰ যদি ইলিজিবল হয় 3টাৰ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ আপুনি হিচাপে দিব যে মই কনষ্টেবল UBত ফাৰ্ষ্ট দিম, নে কনষ্টেবল ABত ফাৰ্ষ্ট দিম, নে কনষ্টেবল APRত ফাৰ্ষ্ট দিম। এই হিচাপে আপুনি চাওক যে মই দিছোঁ যে কনষ্টেবল UBত ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিছোঁ অসম পুলিচৰ। আপুনি যদি AB দিব বোলে AP দিব পাৰে। ঠিক আছে, আপুনি যদি কনষ্টেবল UB দিব পাৰে APRও আপুনি দিব পাৰে, আপোনাৰ ইচ্ছা অনুসৰি দিব, মই নকওঁ। আপুনি যদি মোক কয় যে কোনটো পোষ্ট ভাল মই ছাজেষ্ট কৰিম, আপুনি এই হিচাপত দিব, মই বনাই দিম ভিডিঅ' যদি আপুনি কয়। ঠিক আছে, তাৰপিছত আপুনি ইয়াত কি কৰিব, ইয়াত ছেভ এণ্ড প্ৰচেছ কৰিব। ছেভ এণ্ড প্ৰচেছ কৰাৰ পিছত আকৌ আপোনাৰ পেজ খোল খাব। পেজ খোল কৰাৰ পাছত আপুনি ইয়াত চাব পাৰে পাৰ্মানেণ্ট ৰেচিডেঞ্চ চাৰ্টিফিকেট ইয়াত আপলোড কৰিব, এজ প্ৰুফৰ কাৰণে ইয়াত আপলোড কৰিব, এক্সচেঞ্জ চাৰ্টিফিকেট আপুনি ইয়াত আপলোড কৰিব, কিন্তু ইয়াত অপশ্যনেল দিছে, আপুনি আপলোড কৰিলে কৰিব পাৰে, নকৰিলে নাই। তাৰপিছত আপুনি ফটো আপলোড কৰিব, ছিগনেচাৰ আপলোড কৰিব, তাৰপিছত আপোনাৰ আকৌ ডিটেইলছখিনি আহি যাব। ঠিক আছে, ডিটেইলছখিনি অহাৰ পিছত আপুনি ইয়াত পাৰ্মানেণ্ট এড্ৰেছখিনি ফিল আপ কৰিব। ছেম যদি হয় ক্লিক কৰি দিব, ছেম আহি যাব। আমাৰ ডিষ্ট্ৰিক্ট কৰিব, পুলিচ ষ্টেচন কৰিব, পিন কোড দিব, ডিষ্ট্ৰিক্ট দিব, পুলিচ ষ্টেচন দিব, পিন কোড দিব। তাৰপিছত ছেভ এণ্ড প্ৰচেছ আপুনি কৰিব। কৰাৰ পিছত আপোনাৰ ফাইনেলি আপোনাৰ এপ্লিকেশ্যন হৈ যাব। ঠিক আছে, ইমানখিনি বস্তু আপোনাক জানিব লাগে। তো আপোনাক মই ডিছক্ৰাইব কৰি দিলোঁ গোটেইখিনি বস্তু আপুনি কেনেকৈ এপ্লাই কৰিব লাগে। ঠিক আছে, আৰু যদি আপোনাৰ কিবা সমস্যা থাকে, কিছুমান এনেকুৱা সমস্যা হ'ব যে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো নাহিব। ঠিক আছে, এইটোৰো সমাধান আছে, হেল্পলাইন নাম্বাৰ আছে। আপোনাৰ যদি হোৱা নাই তেন্তে আপুনি মেছেজ কৰিব, কমেণ্ট কৰিব। ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত হোৱাটছআপ, ফেচবুক, ইনষ্টাগ্ৰাম লিংক দি আছে, তাত আপুনি পাৰ্চনেলি মেছেজ কৰিব পাৰে। গোটেইখিনি বস্তু আপোনাক আকৌ ডিটেইলছ বুজুৱাই দিয়া হ'ব। ঠিক আছে, তাৰ ওপৰত কথা হ'ল আপুনি যদি ভাল পাইছে লাইক কৰিব ভিডিঅ'টো, আৰু যদি হেল্প হয় এইটো ভিডিঅ'ৰ জৰিয়তে আপোনাৰ ফ্ৰেণ্ডৰ লগতো শ্বেয়াৰ কৰিব। এতিয়ালৈকে যদি ব্লগ 24 ছাবস্ক্ৰাইব কৰি লোৱা নাই চেনেলটো, আপোনালোকে ছাবস্ক্ৰাইবো কৰি ল'ব। এইকাৰণে ছাবস্ক্ৰাইব কৰি ল'ব। এপ্লাই কৰাৰ পিছত আপুনি কেনেকৈ ফিজিকেল দিব, কেনেকৈ পঢ়িব, ইয়াত মই আপ্ৰাণ চেষ্টা কৰি আছোঁ যে আপোনাৰ মেথবিলাক কমপ্লিট কৰাৰ কাৰণে। টপিক ৱাইজ মেথবিলাকো হৈ আছে, মেথবিলাকো আপুনি চাব, ৰিজনিং হৈ আছে, কাৰেণ্ট এফেয়াৰ্ছ হৈ আছে, গোটেইখিনি বস্তু এইটো চেনেলত চলি আছে ব্লগ 24ত।
মই আপোনাক এইবিলাক বস্তুৱে কৰাম যিবিলাক বস্তু এক্সামৰ কাৰণে মষ্ট ইম্পৰ্টেণ্ট হয়, আপোনাৰ কেৰিয়াৰ বনাত সুবিধা হ'ব। এইবিলাক বস্তুৱে মই কৰি আছোঁ, কাৰণ মই আপুনি যিটো পৰিস্থিতিত জীৱন বিতাই আছে, ময়ো এইটো পৰিস্থিতিত জীৱন বিতাই এতিয়া জব কৰি আছোঁ। ঠিক আছে, এইখিনি বস্তুৱে হ'ল। ত' আপুনি যদি ভাল পাইছে, আপোনাৰ কথাটো এইটো হ'ল যে আপুনি যদি ভাল পাইছে শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ বিলকুল নাপাহৰিব, আপুনি ছাবস্ক্ৰাইব কৰি ল'ব। ঠিক আছে, আজিলৈ ইমানে। নেক্সট পাম, আকৌ লগ পাম নেক্সট ভিডিঅ'লৈ। জয় হিন্দ, জয় অসম।